নমস্কার সবকে, জব নিউজ এন্ড স্টাডি কেয়ার ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। আজি আমি 10টামান জেনারেল নলেজৰ কোয়েশ্চন আলোচনা কৰিম, যেটো আমাৰ হিষ্টৰি টপিকৰ পৰা হ'ব। সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে জিকেটো খুব ইম্পৰ্টেণ্ট হয়। আমাৰ জিকেৰ পৰা কোয়েশ্চন আহি থাকে আৰু হিষ্টৰিৰ পৰা তো কোয়েশ্চন আহে। তো গতিকে আমি 10টামান কোয়েশ্চন আলোচনা কৰিম। আজি ভিডিঅ'টি সম্পূৰ্ণ চাব, স্কিপ নকৰিব। তো বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ। আজিৰ প্ৰথমটো কোয়েশ্চন হৈছে, হৰপ্পা সভ্যতাৰ আন্তঃনাম কি? হৰপ্পা সভ্যতাৰ আন্তঃনাম হৈছে আমাৰ হিন্দু উপত্যকার সভ্যতা। কারণ এই হরপ্পা সভ্যতাটো কি, হিন্দু নদীর পাড়ত আমার এই হরপ্পা সভ্যতাটো অবস্থিত আছিল, যার কারণে ইয়াক হিন্দু উপত্যকার সভ্যতা বলে কোয়া হয়। ঠিক আছে, এতিয়া দ্বিতীয়টি কোয়েশ্চন লৈ আহিছোঁ। কি কৈছে, আর্য সকল ভারতলৈ কেতিয়া আহিছিলে? চক, মই অপশন দিয়া নাই, কারণ আমি যেতিয়া এক্সামত বহু কোনো এটা কোয়েশ্চন দিলে তার চারিটা অপশন দিয়া থাকিলে আমি কি করো, ঘরতে এই অপশন খিনিও পড়ি যাও। তো গতিকে আমার কি হয়, এক্সামত গই এই কোয়েশ্চনটা পড়ার লগে লগে ধরি লোক চারিটা অপশন দিয়ে আছে, আমি ঘরতো চারিটা অপশন পড়েছিল, তাতে ধরি লোক কিবা এটা বেলেগ কোয়েশ্চনের অপশনও ইয়াত দিয়ে আছে, তেতিয়া আমার কি হয় খোকোজা লাগে যে এইটো এইটো পড়েছো মই অপশন, এইটো পড়েছো বা এইটো পড়েছিল এইটো পড়েছো, তেতিয়া আমার কি হয় এটা প্রবলেমৰ সৃষ্টি হয় এক্সাম হলত, যে এনসার কোনটো হব কনফিউশন লাগি থাকে। তো যেতিয়া আমি কোয়েশ্চনবিলাকৰ এনসার ডিরেক্টলি পড়িম, তেতিয়া আমার অপশন বাকি চাবই নালাগে, আমি এই এনসারটো যত পাম সেইটোৱে কারেক্ট এনসার কৰি আহিম, হয়নে নাই? তেতিয়া আমার মানে খকজাটো কম লাগে। তো গতিকে মই আজি ডিরেক্টলি এনসারবিলাক দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, আপোনালোকেও লিখি লব আৰু ৰেগুলাৰ পঢ়ি থাকিব। তো নেক্সট কোয়েশ্চনটোৰ আমাৰ কি আছিলে, আর্যসকল ভাৰতলৈ কেতিয়া আহিছিল? ইয়াৰ কারেক্ট এনসারটো হৈছে, আর্যসকল ভাৰতলৈ খ্রিস্টপূর্ব 2000ৰ পৰা 1500 খ্রিস্টপূর্বৰ ভিতৰত ভাৰতলৈ আহিছিলে। ঠিক আছে, বিটুইন 2000 BC to 1500 BC, ওকে মনত ৰাখিব। কোয়েশ্চন নম্বৰ থ্ৰী কি কৈছে, মগধ সাম্রাজ্যের প্রতিষ্ঠাপক কোন? মগধ সাম্রাজ্যের প্রতিষ্ঠাপক কোন আছিলে? মগধ সাম্রাজ্যের প্রতিষ্ঠাপক আছিলে বিম্বিসাৰ। বিম্বিসাৰ আছিলে মগধ সাম্রাজ্যের প্রতিষ্ঠাপক। চক, আপোনালোকে যদি এইটো চ্যানেলত প্রথমবারের কারণে ভিডিও চাই আছে, তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব কৰিবলৈ নাপাৰিব আৰু কাকত থকা বেল আইকনত প্রেস কৰি দিব, যেতিয়াই ভিডিও এৰিম আপোনালোকে যাতে সোনকালে পায়। ঠিক আছে, আৰু এনেকুৱা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত মই ভিডিও সদায় লৈ আহোঁ, তো আপোনালোকে ভিডিও চাবলৈ নাপাৰিব। নেক্সট কোয়েশ্চনটো হৈছে আমাৰ, চন্দ্রগুপ্ত মৌর্যই কেতিয়া মগধৰ শাসনভাৰ গ্ৰহণ কৰে? এই চন্দ্রগুপ্ত মৌর্যই মগধৰ শাসনভাৰ কেতিয়া গ্ৰহণ কৰিছিলে? খ্রিস্টপূর্ব 322 অর্থাৎ 322 BC চন্দ্রগুপ্ত মৌর্যই মগধৰ শাসনভাৰ গ্ৰহণ কৰে। ওকে, এই চন্দ্রগুপ্ত মৌর্য আছিলে মৌর্য বংশৰ প্রতিষ্ঠাতা। মৌর্য বংশই চন্দ্রগুপ্ত মৌর্যই প্রতিষ্ঠা কৰিছিলে আৰু মৌর্য বংশৰ শেষ ৰজাজনৰ নাম আছিল বৃহদ্রথ। আকৌ এই বৃহৎ মৌর্য বংশৰ যিটো শেষ ৰজা, মই লিখি দিছোঁ বৃহদ্রথ, এই বৃহদ্রথক হত্যা কৰিছিলে কোনে? পুষ্যমিত্ৰ শুঙ্গই। পুষ্যমিত্ৰ শুঙ্গই যেতিয়া এই বৃহদ্রথক হত্যা কৰিছিলে, তেতিয়া মগধত শুঙ্গ বংশ প্রতিষ্ঠা কৰিছিলে পুষ্যমিত্ৰ শুঙ্গই। তো এইবিলাক খুবই ইম্পর্টেন্ট হয়। আৰু চন্দ্রগুপ্ত মৌর্যৰ ল'ৰাৰ নাম আছিলে বিন্দুসাৰা। আৰু বিন্দুসাৰাই কিমান কাল ৰাজত্ব কৰিছিলে? বিন্দুসাৰাই ৰাজত্ব কৰিছিলে 298 BC to 273, 298 BC to কিমান, 273 BC লৈকে এই বিন্দুসাৰাই ৰাজত্ব কৰিছিলে চন্দ্রগুপ্তৰ ল'ৰা। আৰু চন্দ্রগুপ্তৰ ৰাজত্ব কৰিছিলে 322 BC to কিমান, 298 BC লৈকে এই চন্দ্রগুপ্ত মৌর্যই ৰাজত্ব কৰিছিলে। ঠিক আছে, তাৰ পিছৰটো কোৱেশ্চন কি আছে, তাৰ পিছৰটো কোৱেশ্চন কৈছে, চন্দ্রগুপ্ত মৌর্যৰ ৰাজসভা ভ্ৰমণ কৰা গ্ৰীক ৰাষ্ট্ৰদূতজনৰ নাম কি? চন্দ্রগুপ্ত মৌর্যর রাজসভা ভ্রমণ করা গ্রিক রাষ্ট্রদূতজনের নাম আছিলে মেগাস্থেনিস। আর এই মেগাস্থেনিস আছিল সেলুকাস নিকেটরের রাষ্ট্রদূত। মেগাস্থেনিস কি আছিলে? সেলুকাস নিকেটরের রাষ্ট্রদূত আছিলে আর সেলুকাস নিকেটরে তেওঁক মৌর্য রাজসভালৈ পঠিয়াইছিলে। ঠিক আছে, তার পিছৰটো কোয়েশ্চন কি কৈছে, অশোকৰ শিলালিপি আৰু তাম্রলিপি ভাৰতৰ কেইখন ঠাইত পোৱা গৈছে? এই অশোকৰ শিলালিপি আৰু তাম্রলিপি ভাৰতৰ 45খন ঠাইত পোৱা গৈছে। আৰু এই অশোকৰ শিলালিপি আৰু তাম্রলিপিবিলাক কি ভাষাত লিখা হৈছিলে? এইবিলাক হৈছিলে প্ৰাকৃত ভাষাত লিখা। ঠিক আছে, মনত ৰাখিব, প্ৰাকৃত ভাষাত লিখা হৈছিলে অশোকৰ শিলালিপি আৰু তাম্রলিপি। অ'কে, নেক্সট কোৱেশ্চনটো লৈ আহিছোঁ, কনিষ্ক কোনটো বংশৰ লোক আছিলে? কনিষ্ক কোনটো বংশৰ লোক আছিলে? কনিষ্ক আছিলে কুশান বংশৰ লোক। ঠিক আছে, মনত ৰাখিব, কনিষ্ক আছিলে কুশান বংশৰ লোক। আৰু এই কুশান বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজনৰ নাম আছিলে কনিষ্ক। মনত ৰাখিব, কুশান বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা আছিলে কনিষ্ক। আৰু কুশান ৰাজবংশই শকাব্দৰ প্ৰচলন কৰিছিল। কি? কুশান ৰাজবংশই শকাব্দৰ প্ৰচলন কৰিছিলে, শকাব্দৰ প্ৰচলন কৰিছিলে এই কুশান ৰাজবংশই। অ'কে,
আৰু এটা কথা, হকসকলৰ শ্ৰেষ্ঠ ৰজা আছিলে ৰুদ্ৰদমন। হক যিটো হকসকলৰ শ্ৰেষ্ঠ ৰজা তেওঁ আছিলে ৰুদ্ৰদমন, অ'কে মনত ৰাখিব। আৰু পাৰ্থিয়ানসকলৰ শ্ৰেষ্ঠ ৰজা আছিলে গাণ্ডফৰ্নিছ। এইবিলাক আমাৰ খুব ইম্পৰ্টেণ্ট হয়, কোনটো বংশৰ কোন ৰজা শ্ৰেষ্ঠ, তো এইবিলাক আপোনালোকে চাই ল'ব। আৰু আপোনালোকে ক'ব লাগে মই হিষ্ট্ৰীৰ মানে ডিটেইলছ ক্লাছ দিব লাগে নেকি, যদি দিব লাগে হিষ্ট্ৰীৰ ডিটেইলছ ক্লাছ তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব, মই দিবলৈ চেষ্টা কৰিম, অ'কে। তাৰ পিছৰটো কুৱেশ্যন কি কৈছে, আলেকজেণ্ডাৰে কেতিয়া ভাৰত আক্ৰমণ কৰিছিলে? আলেকজেণ্ডাৰে কেতিয়া ভাৰত আক্ৰমণ কৰিছিলে? আলেকজেণ্ডাৰে ভাৰত আক্ৰমণ কৰিছিলে 327 খ্ৰীষ্টপূৰ্বত আলেকজেণ্ডাৰে ভাৰত আক্ৰমণ কৰে। আৰু আলেকজেণ্ডাৰ কোনটো ৰাজ্যৰ লোক আছিলে, কোনটো দেশৰ লোক আছিলে? আলেকজেণ্ডাৰ আছিলে মেচিডনিয়াৰ লোক, ঠিক আছে মনত ৰাখিব, মেচিডনিয়াৰ লোক আলেকজেণ্ডাৰ আছিলে, মেচিডনিয়াৰ লোক। আৰু 9 নম্বৰ কুৱেশ্যনটো আপোনালোকে অলৰেডি চাইছে, এইটো ইম্পৰ্টেণ্ট হয়। ভাৰত বুৰঞ্জীত কোনটো যুগক হিন্দু নৱজাগৰণ বুলি কোৱা হয়? এইটো হৈছে গুপ্ত যুগক হিন্দু নৱজাগৰণ যুগ বুলি কোৱা হয়, অ'কে। আৰু আজিৰ শেষৰ প্ৰশ্নটোলৈ আহিছোঁ, তাৰ আগত আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ। আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, অ'কে। তো লাষ্ট কুৱেশ্যনটো আমাৰ কি আছে, বিক্ৰমাদিত্য উপাধি কোনে গ্ৰহণ কৰিছিলে? এই বিক্ৰমাদিত্য উপাধি কোনে গ্ৰহণ কৰিছিলে? চন্দ্ৰগুপ্ত টু, অৰ্থাৎ দ্বিতীয় চন্দ্ৰগুপ্তই বিক্ৰমাদিত্য উপাধিটো গ্ৰহণ কৰিছিলে। আপোনালোকে চাওক, হিষ্ট্ৰীৰ আজি আমি 10টা কুৱেশ্যন আলোচনা কৰিলোঁ, কালি আকৌ 10টা আলোচনা কৰিম। তো ৰেগুলাৰ বেচিছ মই ৰাতিপুৱা আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু আজিৰ ভিডিঅ'টি চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আকৌ লগ পাম আমি কালিৰ ভিডিঅ'ত। তো আজিৰ কাৰণে ইমানখিনি আছিল, বাই বাই।